বন্ধু বান্ধৱীসকল, আই ডি বি আই বেংকত নতুন ৰিক্ৰুইটমেণ্ট ওলাইছে। আপোনালোকে দেখা পাইছে 920টা পদৰ খালী আছে। সেই পদসমূহৰ বাবে এপ্লাই কৰিবলৈ আপোনালোকৰ কি কি প্ৰয়োজন হ'ব, কেনেধৰণে এপ্লাই কৰিব লাগিব, আৰু লগতে ইম্পৰ্টেঞ্চ ডেটসমূহ আৰু আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগিব, সকলো বিষয়ে ইয়াত আলোচনা কৰা হ'ব। তাৰ আগতে আপোনালোকে যদি চেনেলটোলৈ প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি যাব আৰু ছাইডৰ ন'টিফিকেশ্যন বেলটো ক্লিক কৰি যাব। কোনো ধৰণৰ যদি আপোনালোকৰ কুৱেশ্যন থাকে একৰ্ডিং টু পোষ্টৰ ওপৰত, এই ভেকেঞ্চিটোৰ ওপৰত যদি কিবা ধৰণৰ কুৱেশ্যন থাকে তেনেহ'লে আমাক কমেণ্টত সুধিব পাৰে, আৰু ন'টিফিকেশ্যন বেলটো ক্লিক কৰি যাব নাপাহৰিব। লগতে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। দেখা পাইছে ইয়াত দিয়া আছে ইম্পৰ্টেঞ্চ ডেটৰ বিষয়ে দিয়া আছে। ইম্পৰ্টেঞ্চ ডেটসমূহত কি কি দিয়া আছে চাই যাওক আপোনালোকে। যি ইম্পৰ্টেঞ্চ ডেটসমূহ দিয়া আছে যে 4 তাৰিখৰ পৰা অনলাইনটো এপ্লাই অনলাইন কৰিব পাৰিব বুলি কৈছে। লাষ্ট ডেটটো হৈছে 18/8। তাৰপিছত লাষ্ট ডেট আপোনাৰ এডি এপ্লিকেশ্যনখন যেতিয়া এডিট কৰিব পাৰে সেইটো 18/8 লাষ্ট ডেট। লাষ্ট আপুনি এপ্লিকেশ্যনখন প্ৰিণ্ট কৰিব 2 দিনৰ আগতে প্ৰিণ্ট কৰিব লাগিব। অনলাইন টেষ্টৰ বিষয়ে জনোৱা হ'ব বুলি কৈছে, 5/5/9 কথা কৈছে। তাৰপিছত ইয়াত কৈছে যে আপোনাৰ কিটো কুৱেশ্যন, যিটো পোষ্ট ওলাইছে পোষ্টটো কিহৰ ওপৰত ওলাইছে, এক্সিকিউটিভৰ ওপৰত। 9 অফ পোষ্ট 920টা পোষ্ট খালী আছে বুলি কৈছে। কেটাগৰি ৱাইজ ইয়াত ভাগ কৰি দিয়া হৈছে, আপোনালোকে দেখা পাইছে আনৰিজাৰ্ভ হৈ আছে 373টা, এছ চি কাৰণে 138টা, এছ টি কাৰণে 69টা, অ' বি চিসকলৰ কাৰণে 248টা, আৰু ই ডব্লিউ এছৰ কাৰণে 92টা পদ খালী আছে বুলি কৈছে। ইয়াত আপোনালোকৰ চেলাৰী কেনেধৰণে দিব সেই বিষয়ে কৈ দিছে চাওক। ফাৰ্ষ্ট ইয়াৰ 29,000 ৰুপিজকৈ দিব বুলি কৈছে, ছেকেণ্ড ইয়াৰ 31,000 ৰুপিজ, থাৰ্ড ইয়াৰ 34,000 ৰুপিজকৈ পাৰ মান্থ দিব বুলি কৈছে। ইয়াত আপোনালোকৰ কোনে কোনে ইয়াত এপ্লাই কৰিব পাৰিব সেই বিষয়ে কৈ দিছে। দেখা পাইছে ইয়াত আপুনি যদি ইণ্ডিয়া, নেপাল, ভূটান বা তেনেধৰণৰ বহুত ইয়াত লিখি দিছে, যিবোৰ আপোনালোকৰ কাণ্ট্ৰি হয়, তেওঁ যিবোৰ ষ্টেট হয় আৰু যিবোৰ দেশৰ পৰা আপোনালোকে ধৰক যিবোৰ দেশ দিয়া আছে সেই দেশসমূহৰ ভিতৰত হ'লে ইয়াত এপ্লাই কৰিব পাৰিব বুলি কৈছে। ইয়াত দেখা পাইছে ইণ্ডিয়া, নেপাল, ভূটান, তাৰপিছত তেনেদৰে দিয়া আছে পাকিস্তান, ম্যানমাৰ, শ্ৰীলংকা, ইষ্ট আফ্ৰিকা কাউণ্ট্ৰিজৰ বিষয়ে কৈছে। তেওঁলোকৰ যদি আপোনালোকে তাৰ চিটিজেন হয় তেতিয়াহ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব বুলি কৈছে। আৰু এজটো দিয়া আছে, দেখা পাইছে আপোনালোকে শ্বিডিউল কাষ্টৰ কাৰণে 5 বছৰ বঢ়াই দিয়া হৈছে এজটো, এছ চি আৰু এছ টি কাৰণে। অ' বি চি কাৰণে দিয়া আছে 3 বছৰ, আৰু পি ডব্লিউ ডি কেণ্ডিডেটৰ কাৰণে 10 বছৰ ৰিলেক্সেবল দিয়া আছে বুলি কৈছে। আৰু আপোনালোকৰ যদি 18 বছৰ ওপৰত হৈ গৈছে তেনেহ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব বুলি কৈছে। তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যন দিছে, দেখা পাইছে গ্ৰেজুৱেট হ'ব লাগিব বুলি কৈছে, আৰু মিনিমাম 55% পাব লাগিব বুলি কৈছে। যদি আপুনি কোনো ধৰণৰ এছ টি এছ চি বা পি ডব্লিউ ডি কেণ্ডিডেট হয় তেনেহ'লে 50% পালে আপোনালোকে ইয়াত এপ্লাইটো কৰিব পাৰিব বুলি কৈছে। আপোনালোকৰ যিখন মাৰ্কশ্বিট হয়, মাৰ্কশ্বিট বা ডিগ্ৰী চাৰ্টিফিকেট হয় গ্ৰেজুৱেটৰ, এখন 1 জুলাই 2021ৰ আগতে আগৰ হ'ব লাগিব বুলি কৈছে। আপোনালোকৰ যদি কম্পিউটাৰ চাৰ্টিফিকেট আছে তেনেহ'লে প্ৰিফাৰেঞ্চ পাব বুলি কৈছে ইয়াত, আৰু কম্পিউটাৰ চাৰ্টিফিকেটখন লাগিব বুলিও কৈছে। এপ্লিকেশ্যন ফিজ দেখা পাইছে ইয়াত আধাৰ অৰ্থাৎ জেনেৰেল এপ্লিকেশ্যন ফিজ হৈছে 1000 টকা, এছ টি এছ চি আৰু পি ডব্লিউ ডি 200 টকা। পে'মেণ্ট মোড আপোনালোকৰ অনলাইন হ'ব, অনলাইনত আপোনালোকে পে'মেণ্ট কৰিব লাগিব। কেনেধৰণে এপ্লাই কৰিব ইয়াত কৈছে যে স্ক্ৰল কৰিব কৈছে ইম্পৰ্টেঞ্চ ৱেব লিংক, অৰ্থাৎ আপুনি ইম্পৰ্টেঞ্চ ৱেব লিংকত আহিব লাগিব। অনলাইন এপ্লিকেশ্যনত ক্লিক হিয়াৰত ক্লিক কৰিব লাগিব। তাৰপিছত আপুনি তাত যিখিনি আপোনালোকৰ ডকুমেণ্টছ বিচৰা হয় সেই ডকুমেণ্টছখিনি দিব লাগিব। দিয়াৰ পিছত আপোনালোকে পে'মেণ্ট কৰিব লাগিব, তাৰপিছত ছাবমিট কৰিব লাগিব। আপোনালোকে যদি এডভাৰটাইজমেণ্ট ডিটেইলছ ডাউনলোড কৰিব বিচাৰে তেনেহ'লে ইয়াৰ পৰা গৈ পেলাই ডাউনলোড কৰিব পাৰিব। এপ্লাই কৰিব পাৰিলে ইয়াৰ পৰা ক্লিক কৰি এপ্লাই কৰিব পাৰিব, আৰু অফিচিয়েল ৱেবছাইটটোলৈ ভিজিট কৰিব বিচাৰিলে আপোনালোকে ইয়াৰ পৰা ভিজিট কৰিব পাৰিব। এনেধৰণৰ নতুন নতুন তথ্য পাই থাকিবৰ বাবে চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰি যাওক আৰু ছাইডৰ ন'টিফিকেশ্যন বেলো ক্লিক কৰক যাতে কোনো ধৰণৰ ন'টিফিকেশ্যন মিছ নহয়। ধন্যবাদ।